চুরি ডকাইতি ধর্ষণ হত্যা সিলনি চুর গুয়াহাটিত এটা সাধারণ ঘটনা এইব আরক্ষীর হেডকোয়ার্টার পুলিশ ডিস্ট্রিক্ট কেবাটাও সামরিক বাহিনীর ঘাটি তারপিছতো গুয়াহাটির সরু সুরা চুরের পর হত্যাকারীলৈকে সকলে টিঘিল ঘিলায় আছে বেলতলার গাড়কুচি পথর ভগদত্তপুরত এবার চুরি গহনার পর সিলিন্ডার টিভি একোয়ে নেড়িলে অজিত দাস নামৰ লোকজনৰ ঘৰত চুৰে লুটি পুতি যোৱাৰ তিনিদিন পিছতহে পোহৰলৈ আহিল অট্টালিকাৰ ওপৰ মহলত দুটাকৈ পৰিয়াল থকাৰ পিছতো চুৰে অনায়াসে লৈ গ'ল লোকজনৰ বহু সা সম্পত্তি নিজৰ জমা জৰি পইচা 35 to 37,000 মান আছে টোটেল বেলেগ আপোনাৰ হেৰি এল চি ডি এটা দাদাই লৈছিল লৈছে 52 ইঞ্চি সেইটো লৈ গৈছে সাধাৰণ চোৰক ধৰিব নোৱাৰা অসমাৰক্ষীয়ে ঘটনাস্থলীত ফৰেনচিকৰ দল লৈ চলালে তদন্ত চুৰি হোৱাৰ পিছত চোৰ ধৰাত কিন্তু নাম আছে গুৱাহাটী আৰক্ষীৰ চুৰি হোৱাৰ পূৰ্বে নিৰাপত্তা দিব নোৱাৰা গুৱাহাটী আৰক্ষীয়ে তদন্ত চলাই আছে এতিয়াও এইখিনি অঞ্চলত আচলতে অলপমান ৰাতি কিছুমান আমি নজনা মানুহ কিছুমান ঘূৰা পচৰা কৰি থাকে ইফালে চুৰে নগদ 1,00,000 টকা সোণৰ গহনা চিলিণ্ডাৰ টিভিকে ধৰি বহু সামগ্ৰী লুটি লৈ যায় জনতাক নিৰাপত্তা দিয়াত ব্যৰ্থ গুৱাহাটী আৰক্ষীয়ে ঘটনাৰ পিছত সংবাদ মেল দি সফলতা জাহিৰ কৰিলেও ঘটনা সংঘটিত হোৱাৰ পূৰ্বে নিৰাপত্তা দিয়াত বেয়াকৈ ব্যৰ্থ হৈ আহিছে অপৰাধীৰ বাবে গুৱাহাটী যেন এতিয়া নিৰাপদ ঠাই হৈ পৰিছে গুৱাহাটীত প্ৰায় প্ৰতিদিনে সংঘটিত হৈ আহিছে অপৰাধমূলক ঘটনা বশিষ্ঠৰ পৰা উৎপল হালৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট